অফিসার বুঝি জানবে তো থাকতে তো গ্যাস দেখতে বহা আমাদের মনে কি যা কি তুমি দেখা হইছে The next day. হ্যালো ফ্রেন্ডস, আজি মোৰ শহুৰ দেউতাৰ মাৰ মানে শ্ৰাদ্ধ আছিলে, গতিকে সেই শ্ৰাদ্ধটো বহুত ভালে ভালে গ'ল। আমাৰ সকলোৰে বহুত ভাল লাগিছে, কাৰণ আমি সকলোকে বহুত ধুনীয়াকৈ মানে গোটেইখিনি বস্তু আমি ধুনীয়াকৈ যা যোগাৰ কৰি ভালদৰে শ্ৰাদ্ধটো আজি সম্পূৰ্ণ কৰিব পাৰিলোঁ। গতিকে খুব ভাল লাগিলে, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিলে। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই ফ্ৰেণ্ডছ।